হয় আমি উপস্থিত আছো জুনাইৰ জুনকাৰিঙৰ মাইদাংশ্ৰী গাঁৱত যিহেতু এজন বৃদ্ধাই যিহেতু মই কেমেৰা পাৰ্চনক অনুৰোধ জনাইছোঁ ড্ৰেগন ফ্ৰুইটেৰে যিহেতু স্বাৱলম্বী হোৱাৰ দিশেৰে আগবাঢ়িছে এই ক্ষেত্ৰতে মই কেমেৰা পাৰ্চনক ঈশান নিউজৰ দৰ্শকসকলক মই সম্পূৰ্ণভাৱে ঈশান নিউজৰ দৰ্শকসকলক মই দৃশ্যাংশসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যিহেতু এনেধৰণে যিহেতু তেখেতে ড্ৰেগন ফ্ৰুইট খেতি কৰি তেখেতে স্বাৱলম্বীৰ পথেৰে পথ দিশেৰে আগবাঢ়িছে মই যিহেতু ঈশান নিউজৰ দৰ্শকসকলক দেখুৱাই আছোঁ আমি যিহেতু উপস্থিত হৈছোঁ তেখেতৰ বৃদ্ধাৰ ঘৰত হয় ককা নামটো কি আপোনাৰ নমস্কাৰ মোৰ নাম শ্ৰী এম এন স্বৰ্গীয়াৰী গাঁও মাইদাংশ্ৰী পোষ্ট অফিচ জুনকাৰাং আৰু ৰাজাখানা পঞ্চায়ত মোৰ এইটো ড্ৰেগন কুইট আপোনাৰ ফৰ্ম ফটোৰ মতে চেনেল আপোনাৰ কি চেনেল আপোনালোকৰ চেনেলক মই নমস্কাৰ জনাইছোঁ যাতে যেন মোৰ এইটো কিবাটো মই এতিয়া 2 বছৰ হৈ গ'ল মোৰ ল'ৰাটো এইটো চাই পেলাই ইউটিউবত চাই পেলাই এইটো কামটো কৰিছে এতিয়া ফলটো পাইছোঁ এতিয়া আহিছে আৰু এতিয়া নিজৰ কিবাত আহি গৈছে এতিয়া আগত খৰচাটো এতিয়া আশা কৰিছোঁ আৰু ভাল হ'ব বুলি আৰু আশা কৰোঁ ৰাইজে এই পথত চবে লাগি যাওক দুচৰা দেশত যোৱা আছে চবে দেখা গাভৰু যদি এনেকুৱা উন্নতি কৰে এইটো ফলটো লাভ পাব তো যাতে যেন এনে বহি নাথাককে চবে হাতে ভৰি ৰাখক আৰু হয় এনেই দেউতা আপোনাৰ কিমানমান খৰচা হয় এনেকুৱা মোৰ ইয়াত এতিয়া পইচা এটাত কমচে কম এটা পইচাতে 700-800 টকা খৰচা হৈছে হাজিৰা লগাই পেলাই এটা পইচাত কাৰণ তেতিয়াহ'লে আপুনি এইখিনিত আছে মোৰ 1.5 বিঘা মাটি আছে ইয়াত লগোৱাটো ইয়াত বহুত 4,00,000 টকা এইটো খৰচা হৈছে আৰু মানে মোৰ হয় পুলিটোৰ দামটো 1 টকা এই পইচাতে ৰদ চিমেণ্ট লগাওঁতে মানে বেছি খৰচা হৈছে মোৰ হয় এনেই কিমানমান উপাৰ্জন কৰিবলৈ সক্ষম হৈছে এতিয়া 50-60 হাজাৰ মান এতিয়া ফাৰ্ষ্ট মোটামুটি হৈ আছে এতিয়া আকৌ এতিয়া কিবা হৈ আছে মানে এতিয়া হয় চৰকাৰৰ পৰা কিবা অনুদান পাইছে চৰকাৰৰ পৰা এনেকুৱা অনুদান মানে অনুদানটো চৰকাৰৰ পৰা পোৱা নাই এই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা এইটো প্লাষ্টিকটো পোৱা হৈছে এইটো প্লাষ্টিকটো দিয়া হৈছে এইটো এইখিনি পাইছোঁ আৰু যাতে যেন মই আৰু চৰকাৰক অনুৰোধ জনাইছোঁ যদি কিবা এটা যদি পায় দিয়ে দিব পাৰে আমি আমাৰ হিমন্ত ছাৰক মন্ত্ৰী ছাৰক এইটো মানে আবেদন জনাইছোঁ মই এই আগৰো খেতি মই 1,000 মান পুলি ৰোৱা আছে আগৰ খেতি কৰিছোঁ আৰু লগতে ড্ৰেগন আৰু শাক পাচলি তাত মাজে মাজে আছে এইটো কাৰণে মোক মা আচলতে পেঞ্চিং কাৰণ লাগে গৰু কাৰণে পাৰিলে মানে এইটো কিবা সহায় কৰিলে ভাল লাগে আৰু চৰকাৰক অনুৰোধ জনাইছোঁ আৰু ই মানে আৰু আৰু চৰকাৰক কিবা আৰু অনুৰোধ জনাব নেকি চৰকাৰে যদি অনুদান চনুদান কিবা এটা স্কিম দিব পাৰে আমাক এইটো মই আদৰি ল'ম বুলি আশা কৰিছোঁ আৰু সেইটো কাৰণে আপোনালোকৰ মিডিয়াৰ ফালৰ পৰা জনোৱাটো মই বহুত ধন্যবাদ পাইছোঁ যাতে যেন এইটো ফলত মই উন্নতি হ'ব পাৰিম বুলি আশা কৰিছোঁ মানে উঠি অহা যুৱক উঠি অহা যুৱ যুৱতীক মই আশা কৰিছোঁ চবে লাগি যাওক হাতে কামে এই কামটো লাগি যাওক উন্নতি হ'ব এইটো আৰু কোনো লছ হোৱা বস্তু নহয় এইটো গেলি যোৱা বস্তু নহয় এইটো 30-32 বছৰ আয়ু আছে এইটো কাৰণে এই পকা খুঁটিটো পোষ্টটো লগাবলগীয়া আছে মেইন কথাটো হয় ধন্যবাদ থাকিল যিহেতু এজন বৃদ্ধাই ধুনীয়াকৈ যিহেতু ড্ৰেগন ফ্ৰুইটছৰ বিষয়ে যিহেতু ঈশান নিউজৰ লোকসকলৰ আগত আগবঢ়ালে যিহেতু মই কেমেৰা পাৰ্চনক অনুৰোধ জনাইছোঁ এনেধৰণে তেখেতলোকে পকা খুঁটি যিহেতু বনায় ড্ৰেগন ফ্ৰুইট যিহেতু খেতি কৰি স্বাৱলম্বী হোৱাৰ পথেৰে আগবাঢ়িছে মই ঈশান নিউজৰ দৰ্শকসকলক যিহেতু জুনকাৰিঙৰ পৰা দৃশ্যাংশসমূহ ড্ৰেগন ফ্ৰুইটৰ দৃশ্যাংশসমূহ দেখুৱাবলৈ চেষ্টা কৰিলোঁ ঈশান নিউজ মাধুৰ্য প্ৰতিম গগৈ জুনাই